রাজা রক্ষা হত বহি
ব্রহ্মাই বলে রাজা তুমি অবিচলিত না ও জ্ঞান করি চালে তুমি জ্ঞান করি চালে তুমি মই যেতিয়া ব্রহ্মপুরলৈ গৈছিলো
যেতিয়া মোৰ ঘৰত মন্দাকিনি নামে ভাৰজা আৰু সত্যবতী নামে এজনী মোৰ কন্যাও আছিল আৰু তাইক খুব মই মৰম কৰিছিলো এতিয়া এতিয়া মোৰ অৱন্তীপুৰ ৰাজ্যখনো নাই মোৰ ভাৰজা মন্দাকিনিও নাই আৰু মোৰ কন্যা সত্যবতীও নাই তেতিয়া পক্ষীজনীয়ে ৰজাক চাই কান্দি কান্দি কৈছিল অ কান্দি কান্দি Oh, please.